নমস্কাৰ প্ৰাগ বিশেষ এই বিশেষ সম্প্ৰচাৰলৈ মই দেৱজিত ভূঞাই আমাৰ প্ৰতিগৰাকী দৰ্শককে জনাইছোঁ আন্তৰিকভাৱে আদৰণি আজি এক বিশেষ প্ৰাসংগিক আৰু বাস্তৱিক বিষয়বস্তু লৈ মই আহিছোঁ আপোনালোকৰ মাজলৈ আৰু মোৰ লগত আছে অসমৰ আপোনালোকৰ সকলোৰে চিনাকি গায়ক গায়িকা জনপ্ৰিয় গায়িকা প্ৰিয়ংকা ভঁৰালী আৰু প্ৰিয়ংকা ভঁৰালীৰ লগত মই বহুকেইটা বিষয় সন্দৰ্ভত আজি আলোচনা কৰিম মোৰ কিছু প্ৰশ্ন তেখেতক সুধিবলগীয়া আছে আৰু নিশ্চিতভাৱে প্ৰিয়ংকা ভঁৰালীও এই সময়ছোৱাত কিছু প্ৰশ্নৰ হয়তো উত্তৰ দিয়াৰ অৱকাশ আছে আমি প্ৰথমতে মই প্ৰিয়ংকাক এই বিশেষ সম্প্ৰচাৰলৈ প্ৰাক নিউজৰ সমূহ পৰিয়ালৰ ফালৰ পৰা আদৰণি জনাইছোঁ প্ৰিয়ংকা মই প্ৰথমতেই তোমাক আপোনাক ধন্যবাদ জনাইছোঁ কৃতজ্ঞতা জনাইছোঁ যে বিহুৰ এই ব্যস্ততাময় পৰিৱেশৰ মাজতো আপুনি প্ৰাক নিউজৰ এই ষ্টুডিঅ'লৈ আহি কিছু বক্তব্য প্ৰকাশ কৰিবলৈ বিচাৰিছে কিন্তু অতিকৈ পৰিতাপৰ কথা প্ৰিয়ংকা ভঁৰালী ডাঙৰীয়ানী মই কথা পাতিব বিচাৰিম যে বিহুৰ সময়ছোৱাত কৰোণা ভাইৰাছে আতংকই সমগ্ৰ ৰাজ্যবাসীক এই মুহূৰ্তত ত্ৰাসিত কৰি তুলিছে আজিৰ এই আলোচনাত যদি আমি আপোনাক পূৰ্বতেই পৰিকল্পনা নকৰাকৈ কৰোণা ভাইৰাছৰ বিৰুদ্ধে ৰাজ্যবাসীক সজাগতা সৃষ্টিৰ বাবে নিমন্ত্ৰণ কৰি আনি আপোনাৰ বক্তব্য আমি প্ৰচাৰ কৰিব পাৰিলোঁহেতেন তেতিয়া আমি হয়তো আৰু অধিক নিজকে ধন্য মানিলোহেঁতেন এই মুহূৰ্তত আপোনাৰ যিটো বহুসংখ্যক শুভাকাংক্ষী আছে আপোনাৰ বহু সতীৰ্থ আছে আৰু আপোনাৰ গীত শুনি অসমৰ প্ৰত্যেকগৰাকী লোকেই ভাল পায় আৰু প্ৰিয়ংকা ভঁৰালী মই নিজেও আপোনাৰ গীতৰ এগৰাকী অনুৰাগী আপোনাৰ কেইবাটাও গীতে মোক মন্ত্ৰমুগ্ধ কৰিছে সেয়া গীতসমূহ পৰৱৰ্তী পৰ্যায়ত জনপ্ৰিয়তা লাভ কৰিবলৈ সক্ষম হৈছিল কিন্তু আমি কৰোণা ভাইৰাছৰ বিৰুদ্ধে সজাগতা সৃষ্টিৰ বিপৰীতে আপোনাক আজি কিছু কথা সুধিব লাগিব যিখিনি কথা প্ৰাগি জৰ্দৰ্দৰ্দশকসকলৰ হয়তো কিছু কিছু পৰিমাণে অৱগত যে কৰোণা ভাইৰাছৰ এই আতংকময় পৰিৱেশৰ সময়ছোৱাত কভিড প্ৰট'কল ভংগ কৰি আপুনি বিহুৰ অনুষ্ঠান কৰি আছে লগতে আমাৰ সকলোৰে মৰমৰ শ্ৰদ্ধাৰ ভিতাৰী বাইদেউ আমাৰ মাজৰ পৰা গুচি যোৱা সেই বিশেষ দিনটোতো আপুনি ফাংচনত অংশগ্ৰহণ কৰিলে সেই কথা প্ৰাগ নিউজৰ দৰ্শকসকলৰ অৱগত সেই প্ৰশ্নবোৰৰ উত্তৰ মই আপোনাৰ পৰা নিশ্চিতভাৱে বিচাৰিম কিন্তু তাৰ আগতে প্ৰিয়ংকা ভৰালী মই আপোনাক কিছু কথা স্পষ্ট কৰি দিব বিচাৰিছোঁ আমি প্ৰত্যেকেই এখন এখন গণতান্ত্ৰিক দেশৰ বাসিন্দা আমি গণতান্ত্ৰিক দেশৰ নাগৰিক গতিকে গণতান্ত্ৰিক দেশত প্ৰত্যেকৰেই কথা কোৱাৰ মত প্ৰকাশ কৰাৰ অধিকাৰ থাকে এগৰাকী সাংবাদিক হিচাপে বিগত পঁচিছটা বছৰ অসমৰ সমাজ জীৱনৰ লগত অসমৰ সাংস্কৃতিক জীৱনৰ লগত অসমৰ সংবাদ জগতৰ লগত মই জড়িত হৈ আহিছোঁ আৰু তাৰে আধাৰত নিজে যিখিনি দেখিছোঁ নিজে যিখিনি সঁচা বুলি ভাবিছোঁ তাকেই স্বচ্ছ নিকা নিৰপেক্ষ আৰু নিৰ্ভেজাল ৰূপত মই অসমৰ ৰাইজৰ মাজলৈ লৈ যাবলৈ চেষ্টা অব্যাহত ৰাখিছোঁ আৰু এইবাৰো তাৰ মই কোনো ধৰণৰ কুটি কৰা নাই বুলি নিজে মনতে ভাবিবলৈ বাধ্য হৈছোঁ সেইবাবেই যে সমগ্ৰ বিশ্বতেই কৰোণা ভাইৰাছে যি আতংকৰ সৃষ্টি কৰিছে এই সময়ছোৱাত আমি অসমত নাচ গান কৰাৰ পক্ষপাতি নহয় আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টোৱে হৈছে যে ইতিমধ্যে মই প্ৰিয়ংকা ভালি আৰম্ভণিতে কিছু কথা স্পষ্ট কৰি দিবই লাগিব নিশ্চয় যে গণতান্ত্ৰিক দেশৰ প্ৰক্ৰিয়া সন্মান জনাই আপোনাৰো নিশ্চয় কিছু কথা ক'বলগীয়া থাকিব যিহেতু একৈছ তাৰিখে আমি যিটো টক শ্ব' সম্প্ৰচাৰিত কৰিছিলোঁ তাত আমি কিছু প্ৰশ্ন কেৱল আপোনালোকে নহয় বিপিন চাওদাং নামৰ গায়কগৰাকীৰ বিৰুদ্ধে উত্থাপিত কৰিছিলোঁ আৰু পৰৱৰ্তী পৰ্যায়ত আপুনি আজি ছ'চিয়েল মিডিয়া যোগে বক্তব্য দাঙি ধৰি প্ৰকাশ কৰিছে যে মূল কথা আপুনি ব্যক্তিগতভাৱে উদ্বেগ কৰি কৈছে যে জনমানসত আপোনাক সেৱা প্ৰতিপন্ন কৰিবলৈকে আমি সেই অনুষ্ঠানটো সম্প্ৰচাৰ কৰিছিলোঁ মই আপোনালোক প্ৰিয়ংকা ভালে জনাব বিচাৰিছোঁ যে সেই শেষ অনুষ্ঠানটোত কেৱল সেইদিনাখন ময়ে নাছিলোঁ অসমৰ বিভিন্ন স্থানৰ শুভাকাংক্ষীসকলৰ ওচৰলৈ গৈছিলোঁ আপোনাৰ শুভাকাংক্ষীসকলৰ ওচৰলৈ গৈছিলোঁ আৰু তেখেতসকলৰ পৰা আমি মত বিচাৰিছিলোঁ লগতে আমাৰ ষ্টুডিঅ'ত উপস্থিত আছিল আমাৰ সকলোৰে চিনাকি জ্যেষ্ঠ সাংবাদিক বিদ্যুৎ কুমাৰ ভূঞা উপস্থিত আছিল আপোনালোকৰ লগৰেই সতীৰ্থ শিল্পী খগেন গগৈ ডাঙৰীয়া প্ৰত্যেকে কিন্তু আপোনাক আৰু বিপিন চাহ ডাঙক সেইদিনাখন সমালোচনাৰে থকা শৰকাহ কৰিছিল নিশ্চয় আপোনাৰো কিছু মত প্ৰকাশৰ অৱকাশ থাকিব আমি নিৰপেক্ষভাৱে সমগ্ৰ বিষয়বস্তুটো ৰাইজৰ মাজলৈ লৈ যাবলৈ চেষ্টা চলাম আৰু সেইবাবেই আপুনি ছয় চাৰি আমাৰ এই ষ্টুডিঅ'ত আহি কিছু বক্তব্য প্ৰকাশ কৰাৰ বাবে যি প্ৰস্তাৱ আগবঢ়ালে সেই প্ৰস্তাৱৰ বাবে আমি পুনৰবাৰ আপোনাক ধন্যবাদ জনাইছোঁ আৰু নিৰপেক্ষ সাংবাদিকতাৰ প্ৰতীকস্বৰূপ প্ৰাগ নিউজে নিশ্চয় আজিৰ এই অনুষ্ঠানৰ মাজেৰে আপোনাৰ মতকো আমি ৰাইজৰ মাজলৈ লৈ যাবলৈ চেষ্টা চলাম মই পুনৰবাৰ কৈছোঁ আমাৰ কিছু ক'বলগীয়া থাকিব আপোনাৰো কিছু উত্তৰ দিবলগীয়া থাকিব বিচাৰৰ দায়িত্ব মই নলওঁ বিচাৰকৰ দায়িত্বৰ প্ৰাগ নিউজো নলয় আৰু আমি আশা কৰিম বিচাৰৰ দায়িত্ব আপুনিও নল'ব বিচাৰৰ দায়িত্ব ল'ব প্ৰাগ নিউজৰ কোটি কোটি অসমৰ বাসিন্দাসকলে কিম্বা প্ৰাক নিউজৰ সেই দৰ্শকসকলে প্ৰিয়ংকা ভঁৰালী মই আৰম্ভণিতে পুনৰবাৰ আপোনাক বিহুৰ শুভেচ্ছা জনাইছোঁ মই আপোনাক সুধিব বিচাৰিছোঁ এইবাৰ আপুনি বিহুৰ কেইখন অনুষ্ঠান পৰিৱেশন কৰিলে প্ৰথমতে মই আপোনাক জনাবলৈ বিচাৰিছোঁ যে যিদিনাখন আমি সেই অনুষ্ঠানখনত গৈছিলোঁ অনুষ্ঠানখনত যোৱাৰ দিনৰ সময়ত দি ভাগত যেতিয়া আমি গম পাইছিলোঁ প্ৰিয়ংকা মই আপোনাক সকলোখিনি কথাই কোৱাৰ সুবিধা দিম আমি যদি পৰিকল্পিতভাৱে মাজলৈ লৈ যাওঁ তেতিয়া ৰাইজে নিশ্চয় সক্ষম হ'ব এইবাৰ বিহুত আপুনি আমাৰ অনুষ্ঠান পোন্ধৰ তাৰিখৰ পৰা হৈছে পোন্ধৰ তাৰিখৰ পৰা আমাৰ একৈছ তাৰিখলৈকে অনুষ্ঠান হৈছে তাৰ মাজত আমাৰ এখন অনুষ্ঠান কেঞ্চেল হৈছে আৰু তাৰ পিছৰ পৰা আমাৰ চব অনুষ্ঠানেই কেঞ্চেল কেঞ্চেল হৈছে আৰু আপোনাৰ এনে কিমান মান বিহুৰ অনুষ্ঠানৰ বাবে আপোনাৰ লগত চুক্তিপত্ৰ হৈছিল আপুনি জনপ্ৰিয় এগৰাকী গায়িকা আপোনাৰ মুখখিনি খুব আকাংক্ষা আছে বিহু এতিয়া মই গন্তি কৰা নাই কিন্তু তথাপিও আমাৰ 15 মে লৈকে মাঝে মাঝে গেপ থাকি থাকি আমাৰ অনুষ্ঠান আছিল আৰু বিগত বছৰটো কোৰা ভাইৰাসৰ আতংকৰ বাবে বিহু নহল কাৰণ নহল তাৰ আগৰ বছৰ আপুনি কিমানখন অনুষ্ঠান পৰিবেক্ষণ কৰিছিল খুব বেছি 25 30 খন মান কৰিছো 25 30 খন মানে তুলনামূলকভাৱে আমি আপোনাৰ অনুষ্ঠান হ'লেও বেছি চাবলৈ সক্ষম হ'লোহেঁতেন যদি কৰোণা ভাইৰাছে আতংকময় পৰিৱেশৰ সৃষ্টি নকৰিলেহেঁতেন নহয় জানো এইটো মই ক'ব নোৱাৰিম কাৰণ কাৰ কিমান অনুষ্ঠান আছে মই নাজানো গম নাপাওঁ নিশ্চয় আপুনি নিশ্চয় এই মুহূৰ্তত এগৰাকী সচেতন অসমৰ বাসিন্দা হিচাপে আপোনাৰ নিশ্চয় জ্ঞাত সমগ্ৰ বিশ্বতে এই মুহূৰ্তত কেনেকুৱা ধৰণৰ পৰিৱেশ সৃষ্টি হৈ আছে মই আপোনাৰ দৃষ্টিভংগীৰ ফালৰ পৰা কৰোণাই সৃষ্টি কৰা পৰিৱেশ সন্দৰ্ভত কিছু খবৰ জানিব বিচাৰিম প্ৰিয়ংকা বৰালি প্ৰথম কথা হৈছে আমি সকলোৱে জানো যে এই ছেকেণ্ড ৱেভটো খুব ভয়ানক ধৰণে হৈ আছে আৰু এই ছেকেণ্ড ৱেভটো এতিয়াৰ পৰা নহয় আচলতে কথাটো আছিলে যে কৰোণা ভাইৰাছ নাইকিয়া হৈ যোৱা নাই সেইটো কথা চবেই জানে কৰোণা ভাইৰাছ শেষ হৈ যোৱা নাই কমিছিল কিন্তু শেষ হৈ যোৱা নাছিল চবেই জানে যেতিয়া আমাৰ অনুষ্ঠানসমূহ আৰম্ভ হ'বলৈ হৈছে তেতিয়া আমি গম পাইছোঁ লাহে লাহে যে বি ভাৰতবৰ্ষত বিভিন্ন জেগাত বৃদ্ধি হৈছে অসমতো তেতিয়া বৃদ্ধি হ'বলৈ গৈ আছে আৰু আমি শুনিছোঁ দুই এজন তেতিয়া আমি গম পাইছোঁ যে কৰোণাত তেওঁলোক আক্ৰান্ত হৈছে এতিয়া সেইখিনি সময়ত চৰকাৰৰ ফালৰ পৰা যিখিনি আমাক নিৰ্দেশ দিয়া হৈছিলে অনুষ্ঠান কৰা লোকসকলক লগতে অনুষ্ঠান প্ৰতিষ্ঠান পতা আয়োজকসকললৈ প্ৰশাসনক যেনেকৈ নিয়ম দিয়া হৈছিলে এছ অ' পিসমূহ যেনেকৈ দিয়া হৈছিলে সেই গোটেইখিনি মান্তি কৰিহে যদি অনুষ্ঠানসমূহ আয়োজন কৰিব পাৰে তেতিয়াহ'লে তেওঁলোকে সেইখিনি অনুমতি পাই পেলাই কৰিব পাৰিব আমাৰ সেই এছ অ' পিখন দিয়াৰ পিছত আমাৰ যিমান অনুষ্ঠান আছিলে মেক্সিমামৰ আমাৰ আৰ্টিষ্টবিলাকৰ মেক্সিমামৰ অনুষ্ঠান কেঞ্চেল হৈছে কাৰণ ইমানখিনি প্ৰট'কল মানি সকলোৱে মানিব নোৱাৰে বা প্ৰশাসনৰ ফালৰ পৰা কোনো কোনো জেগাত কোনোবাই অনুমতি দিয়া নাই গতিকে আমাৰ যিখিনি অনুষ্ঠান হৈছে সেই হোৱা অনুষ্ঠানকেইখনত সম্পূৰ্ণভাৱে প্ৰশাসনৰ ফালৰ পৰা সহায় কৰিছে এছ অ' পিসমূহ মানি পেলাই আমাৰ কমিটীৰ লোকসকলে সেইখিনি সম্পূৰ্ণভাৱে মানি পেলাই কৰি আছে এতিয়া এটা জেগাত খোলা জেগাত যেতিয়া আপোনাৰ এখন বিহু ফাংচন হয় এখন ফিল্ডত হয় ফিল্ডত হ'লে কি হয় তাত আপুনি মানুহখিনি যেতিয়া গোট খায় সেই গোট খোৱা সময়খিনিক আপুনি ধৰি বান্ধি আধাখিনি মানুহ খেদি দিব নোৱাৰে তো সেই যেতিয়া বৃদ্ধি পাই গৈ আছে তেতিয়া চৰকাৰৰ ফালৰ পৰা এইটো কোৱা হৈছে যে যদি এনেকুৱা ধৰণৰ পৰিস্থিতি হয় সম্পূৰ্ণভাৱে লকডাউন দিয়া হ'ব এতিয়া আমাক বান্ধি দিয়া হৈছিলে যে ইমানখিনি সংখ্যক মানুহৰ মাজত অনুষ্ঠান হ'ব পাৰে বা এনেকুৱা সময়লৈকে হ'ব পাৰে আমি সম্পূৰ্ণভাৱে বিশেষকৈ ময়ো কওঁ মোৰ ফালৰ পৰাও মই চৰকাৰৰ সম্পূৰ্ণ যিখিনি প্ৰট'কল দিছে সম্পূৰ্ণভাৱে মই সমৰ্থন জনাইছোঁ আৰু মই মঞ্চত উঠি প্ৰত্যেকখন মঞ্চতে মই আহ্বান জনাইছোঁ ৰাইজক যে আপোনালোক বহি আছে আপোনালোকে অন্ততঃ মুখত মাস্কখন লগাই পেলাই আপোনালোকে অনুষ্ঠান কৰক অনুষ্ঠান আপোনালোকে চাওক উপভোগ কৰক বহুতে কৰিছে কিন্তু তাৰ মাজত ৰাস্তাই পদূলিতে আপুনি দেখিব বা অনুষ্ঠানসমূহতো আমি দেখিছোঁ তাৰ মাজত কোনো কোনোৱে সেইটো মনা নাই যোনে মনা নাই তেওঁ নিজৰ কাৰণেও বিপদ মাতিছে পৰিয়ালৰ কাৰণেও বিপদ মাতিছে এতিয়া কথাটো হ'ল সেই অনুষ্ঠান যিখিনি আমি কৰিলোঁ সেই অনুষ্ঠানখিনিত কিন্তু আমি দুই মাহ তিনিমাহৰ আগত আমাৰ এগ্ৰিমেণ্ট হয় এগ্ৰিমেণ্ট যেতিয়া কৰা হয় তেতিয়া আমি গম পোৱা নাছিলোঁ যে এনেকৈ ধৰণে কৰোণা ভাইৰাছটো আহিব বিহুৰ সময়ত ইমান বৃদ্ধি হ'ব আৰু সেই দুই তিনি মাহমানৰ আগত যেতিয়া আমাৰ এগ্ৰীমেণ্ট হৈ গৈছে এগ্ৰীমেণ্ট হোৱাৰ পিছত যেতিয়া অনুষ্ঠানসমূহে লাষ্টত যেতিয়া ডিচিশ্যন লৈছে যে আমি প্ৰশাসনৰ ফালৰ পৰা আমি অনুমতি পাইছোঁ আমাৰ জেগাত অনুষ্ঠানটো হ'ব আপোনালোকে আহিব আমি সোনকালে অনুষ্ঠান শেষ কৰিম ইমান সময়ৰ পৰা ইমান সময়লৈকে কৰিব যিখিনি কমিটীয়ে আমাক সেইখিনি সম সম্পূৰ্ণভাৱে প্ৰশাসনৰ ফালৰ পৰা সুবিধা লৈ পেলাই তেওঁলোকে যেতিয়া আমাক অনুমতি দিছে তেতিয়াহে আমি গৈছোঁ হয় প্ৰিয়ংকা ভ্ৰল হয় আপুনি ক'ব খুজিছে যিখিনি অনুষ্ঠানত আপুনি গীত পৰিৱেশন কৰিছে কৰোণাৰ এই সময়ছোৱাত সেই বিহু কমিটিসমূহে কভিড প্ৰটকল সম্পূৰ্ণৰূপে মানি চলিছে বুলি আমি বিহু কমিটীসকলে মানিছে প্ৰশাসনৰ ফালৰ পৰা সম্পূৰ্ণভাৱে সেইখিনি আমাক সুবিধা কৰি দিছে মই নিজ চকুৰে দেখিছো এতিয়া তাত উপস্থিত থকা সতৰ্ক যিখিনি লোক

কিন্তু মই প্রিয়ংকা ভালি সুধিব বিচাৰিছোঁ চৰকাৰৰ ফালৰ পৰা যিখন নীতি নিৰ্দেশনা জাৰি কৰা হ'ল কেইবাখনো নীতি নিৰ্দেশনা জাৰি কৰা হৈছে বিগত সময়ছোৱাত বিহু অনুষ্ঠানক কেন্দ্ৰ কৰি এখন বিশেষ এছ অ' পি বিশেষ নীতি নিৰ্দেশনা জাৰি কৰিছিল হয় এগৰাকী গায়িকা হিচাপে যিটো আপুনি বিহুৰ অনুষ্ঠান পৰিৱেশন কৰি আছে নিশ্চয় আপোনাৰ জ্ঞাত যে সেই এছ অ' পিখনত কি কি নীতি নিৰ্দেশনা আছিল আপুনি ভালকৈ পঢ়িছে এছ অ' পিখন হয় নীতি নিৰ্দেশাৰ কথা ব্য এতিয়া চাওক প্ৰথম কথা হৈছে আমি এইখিনি কথা সকলোৱে জানো মই ইয়াত বিহুৰ স্বাস্থ্য বিভাগৰ পৰা এছ অ' পিয়ে কি এছ অ' পিত কি লিখা আছে মই সেইখিনি আপোনাৰ লগত পাতিবলৈ অহা নাই আপুনিও জ্ঞাত ময়ো জ্ঞাত ইয়াত থকা সম্পূৰ্ণ লোক যোনে চাই আছে তেওঁলোকেও জানে বিহু কমিটীসকলেও জানে কি কি এছ অ' পিত কি লিখা আছে এতিয়া মোৰ কথাটো হ'ল যে চাৰিশ মানুহৰ লাষ্টত এইটো নতুনকৈ জাৰি কৰা এছ অ' পিখনত এইটো আছিলে চাৰিশ মানুহৰ মাজত অনুষ্ঠানসমূহ কৰিবলৈ লাগিব সম্পূৰ্ণভাৱে প্ৰট'কলসমূহ মানি মুখত মাস্ক পিন্ধি চবেই যাতে অনুষ্ঠান চাব পাৰে সেইখিনিৰ দায়িত্ব সম্পূৰ্ণভাৱে প্ৰশাসনৰ হয় আমাৰ এগ্ৰিমেণ্ট থাকে আমি সময়ত উপস্থিত হ'বই লাগিব আমাৰ সেইটো এগ্ৰিমেণ্ট থাকে মই আপোনাৰ ওচৰলৈ আজি এই অনুষ্ঠানত আহিছোঁ বিশেষ এটা বেলেগ কাৰণত আপোনাক উত্তৰ দিবলৈ অহা নাই মই ৰাইজক উত্তৰ দিবলৈ আহিছোঁ কাৰণ বস্তুটো সেইদিনাখন আপোনালোকে আপোনালোকৰ অনুষ্ঠানটোত যি ধৰণে প্ৰদৰ্শন কৰিছে সেই সময়খিনিত আপুনি এবাৰ অন্তত যি আমাক দুগৰাকীকে দেখুৱাইছে যে অনুষ্ঠান কৰিছে নেকি

বিহু কথা কব নোৱাৰে যে আমি আমি বেপাৰ কৰিছো আপুনি এইটো কথা কব নোৱাৰে কণ্ঠশিল্পী কেইগৰাকীমান এনেকুৱা কণ্ঠশিল্পী যোনে বেপাৰ কৰিছে নেকি চনৰ নামত আপুনি এটো কথা কব নোৱাৰে প্ৰথম প্ৰথম পূৰ বছৰ উত্তৰ দিলা মই কম কোনে বেপাৰ কৰিছে কোনে বেপাৰ কৰা নাই আপুনি মই খুদিব বিচাৰিছো কি অংগ হয় মই খুদিব বিচাৰিছো কোভিড প্ৰটোকল কি লিখা আছে বিহু অনুষ্ঠান সম্পৰ্কে আপুনি কওক আপুনি হেতু কথা আপুনি মোক কওক কথা যে কোভিড প্ৰটোকল অনুসৰি বিহু কমিটি কোনে কি কি কৰিব লাগিছিল কি কি নকৰিলে আপুনি কওক মনছত উঠাৰ 10 মিনিটৰ আগত যেতিয়া মই হে খবৰটো পাইছো পাউতে

অনুষ্ঠান বন্ধ কৰি তাতো আমি জনাইছো

যিখন কভিড পটকল আছিল সেই কভিড পটকল অনুমতি দিয়া নাই তাৰ মাজত উপস্থিত ৰাইজৰ কোনোবাই যদি এইখন মাছ পিন্ধা নাই সেইটো মোৰ দায়িত্ব নহয় কি কলে আপোনালোকে কিয় বিহু কমিটিক বাধ্য কৰিব পৰা নাই যে কভিড প্ৰটকল ভংগ কৰা হৈছে গতিকে সেইখন অনুষ্ঠান নকৰো আমাৰ সমাজৰ মানুহৰ লগত নেকি

নিশ্চয় ঘণ্টে ঘণ্টে সময় মই বাণিজ্যিক বিৰতি ল'ব বিচাৰিম বাণিজ্যিক বিৰতিৰ পিছত নিশ্চয় প্ৰিয়ংকা ভঁৰালী মই আপোনাক সুযোগ দিম যে কেনেকৈ কি পৰিৱেশ পৰিস্থিতিৰ মাজত ভিতালী দাসৰ মৃত্যুৰ দিনাখন আপুনি গীত পৰিৱেশন কৰিবলগীয়া হ'ল ধন্যবাদ বিশেষ এই বিশেষ সম্প্ৰচাৰলৈ মই দেৱজিত ভূঞাই খন্তেক সময় বালিষ্টিক বিৰতিৰ পিছত আপোনালোকক পুনৰ আদৰণি জনাইছোঁ আৰু প্ৰাক নিউজৰ দৰ্শকসকলৰ অৱগততে আমাৰ লগত আজি অতিথি হিচাপে উপস্থিত আছে অসমৰ এগৰাকী জনপ্ৰিয় গায়িকা প্ৰিয়ংকা ভঁৰালী প্ৰিয়ংকা ভঁৰালী মই আহিম আমি পাতিম কি পৰিৱেশ পৰিস্থিতিৰ মাজত ভিতালী দাসৰ সেই মৃত্যুৰ বিশেষ দিনটোত আপুনি অনুষ্ঠান পৰিৱেশন কৰিবলগীয়া হ'ল কিন্তু তাৰ আগতে মই এটা বিশেষ ভিডিঅ' চাই ল'ব বিচাৰিম মই চাব বিচাৰিম সেই বিশেষ অনুষ্ঠানখনৰ কিছু ভিডিঅ' লাগে সকলোৰে বাবে টেলিভিশ্যনৰ পৰা দেখিবলৈ পালে সেই বিশেষ অনুষ্ঠানখন অনুষ্ঠিত হৈছিল কলাই গাঁৱত আৰু সেই বিশেষ অনুষ্ঠানখনৰ আমি ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ গ'লোঁ আৰু যিসকল দৰ্শকে বাৰে বাৰে ভিডিঅ'টো চাই আছে তেওঁলোকে হয়তো স্পষ্ট হৈছে যে অনুষ্ঠানত ক'ভিড প্ৰট'কল সম্পূৰ্ণৰূপে ভংগ কৰা হৈছিল আৰু ক'ভিড প্ৰট'কল অনুসৰি মঞ্চৰ চাৰিও দিশে মুকলি থাকিব লাগিব বুলি কোৱা হৈছিল কোৱা হৈছিল চাৰিশ লোকতকৈ অধিক লোক থাকিব নোৱাৰিব কোৱা হৈছিল মঞ্চৰ বাহিৰে ভিতৰে থকা প্ৰত্যেকগৰাকী লোকেই মাস্ক পৰিধান কৰিব লাগিব কিন্তু দেখিবলৈ পোৱা গ'ল প্ৰিয়ংকা ভঁৰালীয়ে য'ত গীত পৰিৱেশন কৰি আছিল মঞ্চৰ পিছফালে এখন পৰ্দা লগোৱা আছিল অঞ্চলত মঞ্চতো মুকলি নাছিল চাৰিশৰো অধিক বেছি লোক হৈছিল আৰু আনহে নালাগে মঞ্চত বাদ্যযন্ত্ৰ বজাই থকা সকলোৱেই মাস্ক পৰিধান কৰা নাছিল সেয়া পিছৰ কথা মই সুধিব বিচাৰিম প্ৰিয়ংকা ভঁৰালী যে কি পৰিৱেশ পৰিস্থিতিৰ মাজত এগৰাকী সতীৰ্থ কণ্ঠশিল্পী আমাৰ সকলোৰে শ্ৰদ্ধাৰ আমাৰ সকলোৰে মৰমৰ অসমৰ সংগীত জগতলৈ প্ৰায় ত্ৰিছ তিনি হাজাৰ গীত তেওঁ উপহাৰ দি গৈছে আৰু প্ৰায় অধিকসংখ্যক গীতেই সকলোৰে মাজত জনপ্ৰিয় সেইগৰাকী শ্ৰদ্ধাৰ শিল্পীৰ মৃত্যুৰ সেই বিশেষ দিনটোত আপুনি গীত পৰিৱেশন কৰিলে আৰু আমি অনুষ্ঠান পৰিৱেশন কৰি যেতিয়া আপোনাক সমালোচনা কৰিলোঁ তেতিয়া আপুনি ক'লে যে আমি আপোনাক জনমানহত সেৱা প্ৰতিপন্ন কৰিবলৈহে এনেকুৱা ধৰণৰ বাতৰি সম্প্ৰচাৰ কৰিছোঁ আপুনি স্পষ্টকৈ কওক মই আপোনাক বহু সময় দিম আপুনি প্ৰকাশ কৰক কি পৰিৱেশ পৰিস্থিতিৰ মাজত আপুনি সেই অনুষ্ঠান কৰিবলগীয়া হ'ল তাৰপিছত মই নিশ্চয় কিছু প্ৰশ্ন আপোনাক সুধিম প্ৰিয়ংকা হয় এতিয়া মই আপোনাক এইটো কথা ক'ব বিচাৰোঁ যিটো আপুনি ভিডিঅ' দেখুৱাইছে আপুনি সেইটো সময়ত ভিডিঅ'টো দেখুৱাইছে যিখিনি সময়ত মানুহবিলাকে নাচি বাগি আছে মই এখন অনুষ্ঠান কৰিবলৈ গৈ আছোঁ তাত অনুষ্ঠানখন কৰাৰ সময়ত আপোনাৰ যদি মোৰ ওপৰত বিশ্বাস নাই আপুনি কমিটিৰ মানুহৰ লগত এতিয়াও আপুনি কথা পাতিব পাৰে প্ৰশাসনৰ মানুহ তাত উপস্থিত আছে সকলোৰে লগত মই পাতিছোঁ ইয়াত আজি মানুহ আপোনালোকে কিমান আপুনি এলাউ কৰিছে চবেই কৈছে বাইদেউ চাৰিশতকৈ বেছি মানুহ ইয়াত আজি এনেও নহয় কাৰণ মানুহবিলাকে ভয় খাই আছে প্ৰথম কথাটো হৈছে সেইটো যেতিয়া চাউন টাউনৰ মাত শুনিছে মানুহবোৰ গেডাৰিং হ'বলৈ আৰম্ভ কৰিছে এতিয়া আহি থকা মানুহবিলাকক খেদিব কোনেও নোৱাৰে আৰু যি যিসকলে মাছ পিন্ধা নাই চাই পেলাই মই আৰম্ভণিত উঠি আপুনি সেইটো ভিডিঅ' শ্বত কিয় দেখুৱা নাই মই নাজানো মোৰ ওচৰত কিন্তু আছে মই আপোনাক দেখুৱাব পাৰোঁ মই উঠিয়ে কৈছোঁ যে যিসকলে মাছ পিন্ধা নাই অনুৰোধ কৰি আপোনালোকৰ মাছকেইখন পিন্ধক আমি আহ্বান কৰিব পাৰিম আমি জোৰ জবৰদস্তি মুখত মাছখন লগাই বহি থাকক বুলি কৈ দিব নোৱাৰোঁ প্ৰথম কথা সেইটো দ্বিতীয় কথা ইমানখিনি মানুহ ঘপককৈ যেতিয়া হৈ যায় এখন অ'পেন ফিল্ডত তেতিয়া কোনেও খেদি খেদি পঠাব নোৱাৰে যাওকগৈ ঘৰলৈ বুলি ক'ব নোৱাৰে মই মঞ্চত উঠাৰ দহ মিনিটৰ আগত যেতিয়া মই খবৰ পাইছোঁ ভিতালী বা ঢুকাল ঢুকালে বুলি আপুনি সেইটো ভিডিঅ' নাই দেখুওৱা মই ষ্টেজত উঠি যেতিয়া ভিতালীবাৰ কাৰণে মই কথা মই যেতিয়া কথা ক'বলৈ গৈছোঁ ভিতালী বা ঢুকাইছে বুলি যেতিয়া মই ক'বলৈ গৈছোঁ তাত ষ্টেজত মই ভাঙি পৰিছোঁ কান্দি আপুনি এইটো মোক জুখিব নোৱাৰে যে মই তাত গান গালোঁ কাৰণে মোৰ ইম'চনছ নাই মই তাত গান গালোঁ মই বাউণ্ড হৈ পেলাই গান গাইছোঁ কাৰণ মই এগ্ৰীমেণ্ট কৰিছোঁ সেই ম'মেণ্টত লাষ্ট দহ মিনিটত যদি মোক কমিটীৰ মানুহেও কয় যে বাইদেউ আমিও সম্পূৰ্ণভাৱে দুখ পাইছোঁ কিন্তু এই অৱস্থাত আপুনি মানুহখিনিক চাওক আমি কেনেকৈ চম্ভালিম যদি কোনোবাই বেয়া পৰিস্থিতি কৰি দিয়ে সেইটো মই দায়িত্ব ল'ব লাগিব সেইখিনি সময়ত যদি বেয়া পৰিস্থিতি হয় মোৰ কাৰণে হ'ব মই সেইখিনি সময়ত কৈছোঁ দাদা মোক আপোনালোকে সহায় কৰক এইখিনি সময়ত মই গান গাব পৰা অৱস্থাত নাই কৈছে আপুনি আপোনালোকৰ এগ্ৰীমেণ্টৰ মতে যিমান সময় আপোনালোকে কৰিব লগা হয় নালাগে কৰিবলৈ অন্ততঃ এক বা ডেৰ ঘণ্টা সময় আপোনালোকে মিনিমাম কৰি দিয়ক এইটো আমাৰ ফালৰ পৰা অনুৰোধ এই মানুহখিনিয়ে নহ'লে আমাক কোনে কি কৰি দিব কোনে কি বেয়া পৰিস্থিতি কৰিব কোনো ঠিক নাই কাৰণ ৰাইজৰ দান বৰঙণিৰে এখন অনুষ্ঠান হয় ৰাইজ গোট খাইছে মই সেই পৰিস্থিতিটোত যদি নকৰোঁ বুলি কৈ দিওঁ তেতিয়া সেই পৰিস্থিতিটো যদি বেয়া হয় তাৰ দায়ী কোন হ'ব কোনে গেৰাণ্টি ল'ব সেইখিনি সময়ত মই কি পৰিস্থিতিত গান গাইছোঁ ষ্টেজত উঠি মই ভিতালীবাৰ কথা যেতিয়া কৈছোঁ ভিতালীবাৰ মুখখন মনলৈ আহি আছে মোৰ ভিতালীবাৰ লগত কি সম্পৰ্ক আপুনি ভিতালীবাৰ ছোৱালীজনী আজি মোক দিনত ফোন কৰিছে ফোন কৰি কৈছে বা আহিবা দুই তাৰিখে ভিতালীবাৰ শ্ৰাদ্ধ সেইদিনাখন ভোজ মই কৈছোঁ তাইক মই কোনটো সতেৰে ভিতালীবাৰ শ্ৰাদ্ধ খাবলৈ যাম কোনটো সতেৰে যাম যিগৰাকী বাইদেউক সদায় পাই আছোঁ যিগৰাকী বাইদেউ আজি ঘপকৈ ঢুকাই গ'ল এক এটা ডেকা বয়সত কোনটো সতেৰে যাওঁ মই আমি জানো ভিতালীবাৰ লগত আমাৰ সম্পৰ্ক কি কি সেই মমেণ্টটোত মই বাউণ্ড হয় মোৰ নিচিনাকে বেলেগ যিবিলাক ক'বলৈ দিয়ক চকল শিল্পীসকল যিবিলাক আপোনালোকৰ কাৰণে চকল শিল্পী সেই শিল্পীসকলে সকলোৱে যোনে সেইদিনাখন প্ৰগ্ৰেম কৰিবলৈ গৈছে বাউণ্ড হৈছে সেইখিনি সময়ত কাৰণ অনুষ্ঠান আৰম্ভ হোৱাৰ ঠিক অলপ আগত আমি খবৰ পাইছো চবেই দিনত যেতিয়া ভুৱা খবৰ ওলাইছিলে ভিতালী বা ঢুকাইছে বুলি তেতিয়া আমি কমিটীৰ লগত কথা পাতিছোঁ যে এই যদি খবৰটো সঁচা হয় আমি কোনেও অনুষ্ঠান নকৰোঁ আপুনি সুধিব পাৰে মোৰ কমিটিৰ লগত এতিয়াও কণ্টেক্ট আছে আপুনি সুধিব পাৰে এই মুহূৰ্তত মৌন প্ৰাৰ্থনা কৰিছোঁ ৰাইজসকলেও উঠি সকলোৱে শ্ৰদ্ধাঞ্জলি দিছে সেই মমেণ্টটোত মই পানী খাই নিজক মই গান গাবলৈ বাধ্য কিয় বাধ্য কাৰণ মই এগ্ৰীমেণ্ট কৰিছোঁ পইচা মেটাৰ নকৰে যোৱা বছৰত আমাৰ যিমান কমিটীৰ লগত আমাৰ এগ্ৰীমেণ্ট হৈছিলে চব কেঞ্চেল কৰি আমি যোনে আমাক এগ্ৰিমেণ্টত আমাক এডভান্স পে'মেণ্ট দিছে যোনে খুজিছে আমি ঘূৰাই দিছোঁ কাৰণ কাৰো সেইখিনি পইচা নহয় ৰাইজৰ পইচা পইচাৰ কাৰণে আমি গান গাই থকা নাই আমি বেপাৰী নহয় আমাৰ এইটো কাম নিশ্চয় আপোনাক এটা সুযোগ দিলেহে কাৰণ ৰাইজ ইমান নুবুজা নহয় শুনা আপুনি ৰাইজক কৈছিলে মই কৰিছো সন্মুখত মই ৰৈ পেলাই মই কৰিছো মই ষ্টেজৰ আগত উঠি উঠাৰ আগত মই কমিটিৰ লগত বহি পেলাই মিটিং কৰি মই কৈছোঁ মই ফেচ কৰিছোঁ মই কি কি কৰিছোঁ মই ফেচ কৰিছোঁ আপুনি কৰা নাই ন মইহে এক্সপিৰিয়েঞ্চ কৰিছোঁ যোনে যোনে কৰিবলৈ বাধ্য হৈছে তেওঁলোকে তেওঁলোকে এক্সপিৰিয়েঞ্চ কৰিছে আৰু এটা কথা বিপিন চাওদাংদাৰ সেইদিনাখন অনুষ্ঠান আছিল দলগাঁৱত বিপিন চাওদাংদা উঠাৰ আগত বেহৰবাৰী আউটপোষ্টে এক ঘণ্টা অনুষ্ঠান কৰিছে বেহৰবাৰী আউটপোষ্টে এক ঘণ্টা অনুষ্ঠান কৰাটো আপোনালোকে কিয় নেদেখালে কিয় নেদেখোৱালে না বেহৰ বাৰ আৰপুছ হটো আমি গম নিশ্চয় গম পোৱা নাই আপোনালোকে বিভিন্ন ডিভিজন নকৰিব আৰ্টিষ্ট মাগ কিলপি মাগ ডিভিজন নকৰিব কিলপি মাগ ডিভিজন নকৰিব বেহৰ বাৰ আৰপুছ হেতু আপুনি গীত গাইছে বিপিন সাহেবে গীত গাইছে তাৰ বাৰ নীলা গাছে নীলা গাছে কোভিড প্ৰটোকল ভংগ কৰি গীত গাইছে বাপৰি সম্পৰ্ক কৰিছো আপুনি বিপিন আপুনি আপুনি

তেওঁলোকে সমানৰ বিভাজনৰ সৃষ্টি কৰিব নিবিচাৰে আপুনি কব খুজিছে বেহৰবাৰীটপোষ্ট এটা খুব সুন্দৰ দল হয় যিটো দল আপোনালোকৰ আপোনালোকৰ এটা খুব সুন্দৰ অনুষ্ঠান কৰিছে যদি আপোনালোকে অকল আমাকে কিয় দেখুৱাইছে বেহৰবাৰী আপোষ্ট আউটপোষ্ট কৰা কিয় আমি গম পোৱা নাছিল গম পাইছো তে ঠিক কৰি দিছো আমি ঠিক কৰি দিছো কে কে মোহনে কিয় তাৰ অনুষ্ঠান কৰিব হন কৰিব কে কে মোহনে কিয় অনুষ্ঠান কৰিব হন কৰিব আমি ঠিক কৰি দিছো অনুষ্ঠানৰ কথা আপুনি দেখা আমি নিৰপেক্ষ বিয়ংকে ভাৰে আপুনি আপোনাক কোৱা বাৰে বাৰে কোৱা আমি নিৰপেক্ষ তেওঁলোকে আপোনাৰ ক্ষেত্ৰত আমাৰ ডিডিসি বংগি বিপিন সাৰদৰ ক্ষেত্ৰত কে ডিডিসি বংগি নীল আকাশৰ ক্ষেত্ৰত কে ডিডিসি বংগে আৰু একেটা ডিডিসি বংগি আমাৰ কে কে মোহনৰ ক্ষেত্ৰত গম নাপাব নেকি তাত কোনে কোনে অনুষ্ঠান কৰিছে তালিকা বিচাৰিব লাগে আমাৰ কোঠা কৰিব নহয় কোনে কৈ পাৰফৰ্ম কৰি আছে যদি একেটা ভুল আপোনালোকে কৰা ভুল বিপিন চাৰণে কৰা ভুল যদি কে কে মোহনে কৈছে আমি ধিক্কাৰ দিছো কে কে মোহন আপোনালোকৰ গুটে ৰিপৰ্টাৰ তাত ৰখি আছে বিপিন চাৰণে অনুষ্ঠান কৰিব মই অনুষ্ঠান কৰিম আপোনালোকৰ ৰিপৰ্টাৰ সকলে কি গম পোৱা নাই নেকি তাত যে বিপিন দাৰ আগত বেহৰবাৰি আউটপোষ্ট যাব আমালে কোনো খবৰ আহা নাই আৰু হেবাবা যে মুকলি কৈ বিত্তহীনভাৱে বকাইছো আপোনাক আপোনাক জনে কৈ আপোনাক জনে কৈ সমালোচনা কৰা হৈছে একেই সমালোচনা কৰিম আমি কে কে আৰু মোহন কৰা নাই

বিহু প্ৰদৰ্শন কৰা হৈছে ৰাজ্যত মৃত্যুৰ জীৱন মৃত্যুৰ সদায় যুঁজ দি আছে

যে আপোনাৰ ভাৱমূৰ্তি জনমানুত ব্লাণ কৰিবলৈ জনমানসক ধ্বংস কৰিবলৈ আমি এই বাতৰি সম্প্ৰচাৰ কৰিছো যেতিয়া আপুনি গীতালি দাসৰ সেই অনুষ্ঠান পৰিৱেশন কৰিলে তাৰপিছত আপুনি কিয় ফেচবুক যোগে অসমৰ ৰাইজৰ ওচৰত খেমালি বিচাৰিলে কিয়ছএপ লগা হ'ল অনুষ্ঠান কথা হ'ল যিসকল লোকে গম পাইছে কিমান দুখ পাইছো কিন্তু কথাটো হল ৰাইজৰ ওচৰত ক্ষমা খুজিবলৈ হলে

যে মই ৰাইজৰ নিশ্চয় নকৰিলোহে যিখন অসমৰ আপুনি এনেকুৱা ধৰণৰ নিউজ কৰিছে প্ৰিয়ংকা ভৰালি যদিহে আমিহে তেতিয়াহ'লে নিলেখিলে যে মোক বাধ্য কৰোৱা হৈছিল মাধ্যমৰ মোৰ প্ৰয়োজন নাই বুজিলে পৰি আপুনি গীত পৰিৱেশন কৰিব লগা হৈছে বাইদেউ এগৰাকী ছিংগাৰ এগৰাকী মহান শিল্পী হয় যাক আমি শুনি শুনি শিকিছোঁ বিহু গাবলৈ সেই বাইদেউ ভালকে জানিছে যে আমি কি পৰিস্থিতিত গান গাব লগা হৈছে প্ৰিয়ংকা সংবাদ মাধ্যম এনেকুৱা ধৰণে এখন প্লেটফৰ্মৰ পৰা আপুনি এনেকুৱা ধৰণৰ কিছুমান কৰি আছে ধৰণৰ কথা কিছুমান কৰি আছে গতিকে মই আপোনাৰ থ্ৰুৰেদি জনাম আপোনাৰ থ্ৰুৰেদি মই জনাম আপোনাৰ আমি অনুষ্ঠানটো পৰিদৰ্শন নকৰা হলে আপুনি স্পষ্ট কৰি নিদিলে হেতেন এই কথাখিনি মই আপোনাৰ খৰ খা খব লাগিছিল যে মই আইজৰ ক্ষমা বিচাৰিছো ভিটালেনৰ মৃত্যু দিনা মই গীত গাব লগা হল আৰু আইজৰ সকলৰ ইয়াৰ বাবে সম্পূৰ্ণ দাই আপুনি কি হাত জোৰ কৰি অসমৰ আইজৰ ক্ষমা বিচাৰিলে কিয়ংকা বাৰে আপুনি বেহৰমাৰি আউটপোষ্টক আপুনি কি কৰি ঠিক কাৰি সবিয়া হেৰবাই আউটপোষ্টক বাৰে বাৰে কৈছো ৰেঙনিৰ শিল্পী হলকাই আউটপোষ্ট শিল্পী হয় তেওঁলোকৰ প্ৰতি মোৰ শ্ৰদ্ধা আছে তেওঁলোকে জানে তেওঁলোকে অন্তৰত দুখ পাইছে কিন্তু তেওঁলোকো সমানে আমাৰ দৰে বাউণ্ড হৈছে

এজন সাংবাদিক হয় আপোনাৰ অধিকাৰ আছে আপোনাৰ পাৱাৰ আছে আপুনি সোধক চৰকাৰক যে ইমান বাঢ়ি থকা অৱস্থাত আপোনালোকে চাৰিশ মানুহ গোটাই পেলাই অনুষ্ঠান কৰিবলৈ দিয়াটো আমি ভাল পোৱা নাই গতিকে বন্ধ কৰি দিয়ক তেতিয়াও কিয় নক'লে

কব খে যে মানিবলৈ দিয়াৰ পিছতো তাতে বহুত মানুহে তাত মনা নাই সেইখিনি কথা যদি আপুনি দেখি আছে আপুনি চৰকাৰত কিয় কৈছে নাই কৰা প্ৰতিটো সজাগ কৰা হৈছে

যিটো ধৰণে অনুষ্ঠানটো কৰিছে সেই অনুষ্ঠানটো আৰম্ভ কৰিছে অসমত অনুষ্ঠান হৈ আছে আমি আপোনালোকৰ তাৰ বাবে সমানেই প্ৰশ্ন কৰো শুনক

একো নজনালৈ এটা টিভি চেনেলৰ বিৰুদ্ধে অসমৰ ৰাইজে কি কৰি আছে অসমৰ নিজকে প্ৰিয়ংকা ভৰালি মোক প্ৰথমতে কওক আপুনি প্ৰিয়ংকা ভৰালি আপুনি কওক কিমান ভৰালি আপুনি কওক যে আপুনি সেই অনুষ্ঠানটো চাইছে নে বেলেগৰ কথা শুনি আপুনি কৈ আছে ইয়াত সেইটো কথা মোক কাইছম স্পষ্ট কয় চৰকাৰ প্ৰশাসন আৰু আপোনালোকক জগৰীয়া কৰিছো তিনিটা পাৰ্টি চৰকাৰন আৰু গায়কে লৈ যোৱা গান শুনিছো দুখ পাওঁ আপোনালোকে

শুনিম শুনিমন্তে সময় বা প্ৰিয়ংকা ভালি খণ্টে সময় বিৰততি লৈছো নিশ্চয় মই শুনিম আপোনাৰ কথা নিশ্চয় মই শুনিম আপোনাৰ কথা প্ৰাগ বিশেষ এই বিশেষ সম্প্ৰচাৰলৈ মই দেৱজিত ভূঞাই পুনৰ আপোনালোকক আদৰণি জনাইছোঁ বহু কথা প্ৰশ্ন উত্তৰ মাজত আমি বহুখিনি সময় পাৰ কৰিছোঁ আৰু বহুকেইটা কথা পাতিবলগীয়া আছে আৰু অসমৰ বিভিন্ন স্থানত দৰ্শকসকলে আমাৰ পোনপটীয়া সম্প্ৰচাৰ প্ৰত্যক্ষ কৰি আছে আৰু আমাৰ হাতলৈ যিখিনি খবৰ আহিছে পোনপটীয়া প্ৰাগ নিউজৰ ফেচবুক পেজত দহ হাজাৰো অধিক লোকে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ প্ৰত্যক্ষ কৰি থকাৰ খবৰ আহিছে গতিকে প্ৰত্যেকগৰাকী দৰ্শককে আমি আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু লগতে আমি এই কথাই এটা কথা ক'ব খুজিছে বা এই কথা এটা কথা হয়তো প্ৰমাণ কৰিব খুজিছে যে প্ৰাগ নিউজৰ প্ৰতি অসমৰ ৰাইজৰ আস্থা কিমান প্ৰাগ নিউজৰ প্ৰতি অসমৰ ৰাইজৰ মৰমসীমা টেন পইণ্ট ফাইভ কে টেন পইণ্ট ফাইভ কে লোকে মুহূৰ্তত প্ৰত্যক্ষ কৰি আছে অকল ফেচবুকত আৰু কিছুমতৰ লগতে আমাৰ প্ৰিয়ংকা ভঁৰালীয়ে এটা কথা কৈছিল যে ভিতালী দাসৰ সেই অনু মৃত্যুৰ দিনাখন যি অনুষ্ঠান সম্প্ৰচাৰিত হৈছিল বা প্ৰকাশ হৈছিল তাত একে বেহেৰবাৰী আটপোষ্ট অনুষ্ঠান পৰিৱেশন কৰিছিল কিন্তু আমি দৰ্শকক স্পষ্ট কৰিব বিচাৰিছোঁ যে কে কে মোহন নহয় সেইদিনাখন বিউটি বাইলুং আৰু অংশুমান ভূঞাহে তাত অনুষ্ঠান পৰিৱেশন কৰিছিলে আমি তেওঁলোককো নিৰপেক্ষ চেনেলৰ দায়িত্ব স্বীকাৰ কৰি আমি তেওঁলোককো ধিক্কাৰ দিছোঁ এই অনুষ্ঠান প্ৰকাশকাৰে পৰাৰ কাৰণে আৰু আমাৰ তই শেহতীয়াকৈ যিটো বাতৰি আহিছে আমাক পি চি আৰ পৰা জনাইছে যে আটাইকেইটা ছ'চিয়েল মিডিয়াৰ প্লেটফৰ্ম যদি আমি জইন কৰি দেখিবলৈ পাম অসমৰ বিভিন্ন স্থানত ভাৰতৰ বিভিন্ন স্থানত দহ লাখ লোকে এই মুহূৰ্তত আমাৰ এই পোনপটীয়া সম্প্ৰচাৰ প্ৰত্যক্ষ কৰি আছে গতিকে পাৱ নিউজৰ প্ৰতি অসমৰ ৰাইজে দেখুওৱা এই মৰম এই চেনেহ এই আস্থা আমি স্বাভাৱিকভাৱে আৱেগিক হৈ পৰিছোঁ আৰু প্ৰত্যেকগৰাকী দৰ্শককে আমি জনাইছোঁ আমাৰ আন্তৰিক প্ৰণিপাত আমাৰ আন্তৰিক কৃতজ্ঞতা আমি আশা কৰিছোঁ আহি থকা দিনবিলাকতো আমি আপোনালোকৰ মৰম পাম চেনে পাম আমি যাব বিচাৰিছোঁ পুনৰ প্ৰিয়ংকা ভঁৰালীৰ ওচৰলৈ প্ৰিয়ংকা ভঁৰালী মই যিমানখিনি পাৰি সেইখিনি কথা আপোনাৰ মাজৰ পৰা জানিবলৈ চেষ্টা কৰিছোঁ আপোনাক সুযোগ প্ৰদান কৰিছোঁ যিহেতু আপুনি ছয় চাই আমাৰ মাজলৈ আহিছে গতিকে ঘৰলৈ অহা অতিথিক কেতিয়াও

সেই অনুষ্ঠান শিল্পীয়ে কিন্তু মই আপোনাক সুধিব বিচাৰো মই আজি এজ এ পাৰফৰ্মাৰ যেতিয়া মই যাওঁ মই যদি বিহুৰ তালে তালে বা বেলেগ সংগীতৰ শব্দৰ তালে তালে মই যদি নাচো সেইটোত আপুনি উদ্বন্দ বুলি কবলৈ

তেওঁ কৈছে অ মই বহুত দুখ পাইছো তেওঁ মোক বহুত বেয়া শব্দ কৈ থোৱা আছে কৈছো গতিকে সেইখিনি কথা এগৰাকী যদি শিল্পী আপোনাৰ কাৰণে নহয় শিল্পী শিল্পী হয় আমি গায়ক শিল্পী লাগিব শিল্পী সকলে আমি বাট চাই থকা নাই আমি কাম কৰিব বিচাৰিছো ভাল কাম এতিয়া আপোনাৰ পচন্দ নহ'ব পাৰে কাৰোবাৰ বেলেগৰ পচন্দ নহ'ব পাৰে সেইটো পাৰ্চনেল আপোনাৰ ভিউ হয় মোৰ কথাটো হৈছে আপুনি মোৰ লগতে আৰু কেইগৰাকীমান সতীৰ্থ মোৰ মই মই শিল্পী বুলি কিয় কওঁ কাৰণ মই শ্ৰদ্ধা কৰোঁ তেওঁলোকৰ প্ৰত্যেকটো টেলেণ্টক মই শ্ৰদ্ধা কৰোঁ তেওঁ সৰু হওক ডাঙৰ হওক মোৰ কাৰণে মেটাৰ নকৰে মোৰ কাৰণে মেটাৰ কৰে তেওঁ মোৰ চকুত তেওঁ টেলেণ্টেড এজন শিল্পী হয় কোনোবা শিল্পী কোনোবা কোনোবা গায়ক কোনোবা গায়ক কোনোবা গায়িকা ডিসকৰ্ড জমান গান গালে এই প্ৰিয়ংকা বোলা আপুনি কাৰ কথা কব কৈছে মই গম পাইছো কোনোবা গায়ক গায়িকা ডিসকৰ্ড জমান গান গালে ৰেপ কৰে তেনু শিল্পী নহয় প্ৰিয়ংকা ভালি আপোনাৰ চিন্তা দৰ পকাত কৰিব মই পুনৰবাৰ কৈছো পাম সকলোতে খেলি পিনক যাব সেই দিনাখন অনুষ্ঠানত এনুকা ধৰণৰ শব্দ কিছমান কৈছে বেপাৰ কৰিছে অ বেপাৰ কৈছে ফাংচনৰ নামত বেপাৰ কৈছে আপুনি আপোনালোক একাংশ গাই গাই কৈ একাংশ গাই গাই কৈ স্পষ্ট কৰা কৈছো একাংশ বিহু কমিটি বেপাৰ কৈছে আপুনি আপুনি যি সময়ত যি সময়ত কেনকে ভৰি অক্সিজেন আৰু অভাবত দিন দিন সকলোৰ মৃত্যু ঘটিছে অসমত অনুৰ পৰিবে খবৰ গৈ আছে আৰু সেই সময়ছৰ আপোনালোকে নিখালকে গান নাচ কৰা আপোনালোকে বেপাৰ কৈছে পিয়ন কা ভৰি গান যেতিয়া গাও সেটো আমাৰ কাম নহয় বেপাৰ হয় আপোনাৰ অধিকাৰ নাই আপোনাৰ অধিকাৰ নাই সেইটো মোৰ কাম হয়

তদন্ত সংঘাত কৰিছিল বিগত সময়ত কৰোনা ভাইৰাছৰ বাবে তেওঁলোকে অনুষ্ঠান পৰিদৰ্শন কৰিব নোৱাৰিলে তেওঁলোকক সাহায্য দিব লাগে বুলি চৰকাৰৰ ঘৰত আপুনি কেইবাৰ কৈছিল কাক যোগাযোগ কৰিছিল মোক আমাক ৰাইজে যদি ভাল পাই মৰম দিছে ভাল নাই পোৱা যদি আমাক মতা নাই চিধা কথা আমি আমাৰ কাম কৰিছো আপুনি এ চি ৰুমত বহি পেলাই এখন প্লেটফৰ্মৰ যোগেদি আপুনি যিটো কাম কৰি আছে সেইটো আপোনাৰ কাম আপুনি বেপাৰ কৰা নাই

আমাৰ কামটো আমাৰ কাৰণে বহুত বহুত শ্ৰদ্ধাৰ কাম হয় আমি বেপাৰ বুলি ক'লে দুখ পাওঁ আমি বেপাৰ কৰি থকা নাই বহু বিহু কমিটিয়ে এবাৰ বিহু পছপন কৰিব বিচৰা নাই কিয় জানে প্ৰিয়ংকা ভালি স্পন্সৰ বিলাকে তেওঁলোকক দিগদাৰ কৰিব বুলি এটো বেপাৰ নহয় কি ক'লে বহু বিহু কমিটিয়ে এবাৰ বিহু কেনসেল কৰিব বিচৰা নাই কিয় জানে

এটা অনুষ্ঠানৰ মানুহে

পৰিৱেশৰ No, she is gone. She is no more. लगता है है बहुत दुख के साथ नब, नब देखे, नब देखे, कौन है साथ? कौन इनके इनको इनको। चेस पे मारो चेस्ट पे चेस्ट मारो कौन है कौन भाई? चेस पे मारो चेस्ट पे, पे मारो मारो। करो दबाओ दबाओ चेस जोर से कोई बात दो। चेस्ट दबाओ इनका चेस चेस चेस। बनाओ चेस। ये है गुरु भारत हालात रोड पे बिना ऑक्सीजन की भगवान न करे मुझे लगता है कि शी इज नो मोर नाउ बहुत दुख के साथ कहना पड़ रहा ये हमारे देश की हालात और ये गाड़ियों का लाइन देखिए मैं क्या दिखाऊं आप लोगों को और रोड पे हाँ मर रहा आप देखिए से हम सेवा किसी को मरने नहीं दिया पहला पेशेंट है उसी टाइम उसको प्रोवाइड किया गया बाकी सब प्रोवाइड वो भी जल्दी लगा जल्दी लगा देते यहाँ पे लाइन लगी पड़ी है सब ऑक्सीजन के लिए गाड़ी में बैठे हुए हैं यहाँ पे जितने लोगों को ऑक्सीजन दिया जा सकता है दिया जा रहा है और बड़ी दुख दर्दनाक वो तस्वीरें आपने देखी है कि एक हमारी महिला थी तकरीबन 40 साल उनकी उम्र थी वो नहीं बच सकी आते आते उनकी ये हो गई दोस्तों नमस्कार देखिए किस तरह से लोग तड़प रहे हैं इनका ऑक्सीजन लेवल तकरीबन करीब चालीस से पैंतालीस के बीच बताया जा रहा है और ये मैडम है और यहाँ पर इनको रोड पर ऑक्सीजन दिया जा रहा है मैं आपको दिखाऊँ ये देख रहे हैं रोड पे ऑक्सीजन दिया जा रहा है इनको और इतना बुरा हाल है मैं दिखाऊंगा आपको और लोग भी ये <laughs> देखिए यहाँ भी ऑक्सीजन दिया जा रहा है कोई बात देख रहे हैं दोस्तों बहुत ही दुखद हालात है ऑक्सीजन की वजह से और बिल्कुल ही यहाँ देख सकते हैं ऑटो में लोग लेके आ रहे हैं तरफ रहे हैं देखिए बोले पहले दिल दी पड़ी আৰু প্ৰিয়ংকা ভঁৰালী মই অতি উদ্বেগেৰে নিশ্চয় নিশ্চয় আপোনাৰো অন্তৰ কঁপাই তুলিছে হয় এনেকুৱাবিলাক দৃশ্য কাৰো ভাল নালাগে চাই আৰু আপোনাক এইখিনিতে মই কওঁ ক'ভিডত মই মোৰ নিজৰ জেঠাই ল'ৰাক ঢুকাইছোঁ দেই মোৰ কাৰণে ইমান সহজ নহয় মোৰ নিজৰ দেউতাৰ বায়েকৰ ল'ৰা মোৰ নিজৰ দেউতাৰ বায়েকৰ ল'ৰা যোৱা বছৰ ক'ভিডত ঢুকাইছে গতিকে মই ভালদৰে জানো যে কি পৰিস্থিতি হয় যাৰ যাৰ আপোনালোকৰো চিনাকি বহুত মানুহ এনেকুৱা আছে যোনে দূষিতভাৱে আমি ক'বলৈ বাধ্য যে তেওঁলোকে নিজৰ নিজৰ পৰিবাৰৰ বা তেওঁলোকৰ ঘনিষ্ঠ মানুহ হেৰুৱাইছে আজি মই আপোনাক এইটোৱে অনুৰোধ কৰিছোঁ ইমান সাতদিনে যে বিহু হ'ল এই সাতদিনৰ বিহুখনো কিয় হ'ব লাগিছিলে আপুনি সেইটো কথা সোধক আপুনি সোধক আপুনি সাংবাদিকৰ এজন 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 বিশিষ্ট সাংবাদিক হয় আপুনি সোধক আমাৰ ইয়াত সম্পূৰ্ণ আমাৰ ইয়াত আমি যিবিলাক মানুহ আমি ঘূৰি ফুৰিছোঁ আপোনালোকৰ ৰিপৰ্টাৰসমূহ বাহিৰত ঘূৰি ফুৰিছে কাইলৈ আমাৰ যদি কিবা এটা হৈ যায় কোন দায়ী দায়ী কোন হয় ইয়াত মই এনেকৈ ঘূৰি ফুৰিছোঁ মোৰ ঘৰৰ মানুহে ভয়ত ফোন কৰি থাকে দিনৰ পৰা ৰাতিলৈকে কিন্তু মই বাউণ্ড হয় আজি এতিয়া সম্পূৰ্ণভাৱে আমাৰ অনুষ্ঠানসমূহ কেঞ্চেল কৰি দিয়া হৈছে আমি কোনেও বেয়া পাওঁ নিশ্চয় নিশ্চয় প্ৰিয়ংকা মই স্পষ্ট কৰিব বিচাৰিছোঁ প্ৰিয়ংকা ভালে আপোনাক মই ক'বলৈ দিম মই স্পষ্ট কৰি দিব বিচাৰিছোঁ আমি প্ৰাগ নিউজে ডে'ৱানৰ পৰা বিহুৰ আগত আৰু প্ৰথম তিনিটা বিহুৰ শেষ হোৱাৰ পিছৰ পৰা আমি স্পষ্টকৈ চৰকাৰক প্ৰেচাৰ কৰি আহিছোঁ আমি বিভিন্ন এটা জনমত তৈয়াৰী কৰিবলৈ সৃষ্টি কৰি আহিছোঁ যে দিল্লীত যেনেকুৱা এনেকুৱা পৰিৱেশৰ সৃষ্টি হৈছে এনেকুৱা পৰিৱেশৰ হৈ থকা সময়ছোৱাত অসমৰ কোনো কাৰণতে বিহু পতাটো উচিত নহয় অৰ্থাৎ বিহু ফাংচন পতাটো উচিত নহয় বুলি কৈছোঁ প্ৰিয়ংকা বাইদেউ মই লগতে আপোনাক জনাব বিচাৰিছোঁ আপুনি কিমান প্ৰাগ নিউজ চাই নাচাই মই নাজানো মই লগতে আপোনাক জনাব বিচাৰিছোঁ সাত বিহু শেষ হোৱাৰ পিছত প্ৰাগ নিউজে কোনো ধৰণৰ বিহু পতাৰ সম্প্ৰচাৰ কৰা নাই

আপুনি দেখুৱাইছে সেইটো মই বুজি পাইছো এতিয়া কথাটো হল যিসকলে এই অনুষ্ঠানসমূহ কৰি আছে তেওঁলোকৰো জীৱনৰ ভয় আছে সেইটোৱে কব বিচাৰিছো প্ৰিয়ংকা ভালী মোক মানুহ শুনক প্ৰিয়ংকা ভলি মোকে সময় দিব আপুনি আপোনাক মই দিম ক'ভিডৰ লগত আমি যুদ্ধ কৰি আছোঁ কেৱল আপুনি মই নহয় মানৱ জাতিয়ে আজি ক'ভিড ভাইৰাছৰ লগত এটা অচিন শত্ৰৰ লগত আমি যুদ্ধ দি আছোঁ গতিকে আমি সকলোৱে সজাগ আৰু সচেতন হ'ব লাগে নিশ্চয় নিশ্চয় এতিয়া কথাটো হৈছে কি আমি কৈ আছোঁ যে বিহুৰ অনুষ্ঠানবিলাক যদি ক'ভিড প্ৰট'কল ভংগ কৰি অনুষ্ঠিত কৰি থকা হয় দুটা কথা হ'ব প্ৰথম কথাটোৱে হৈছে যে ক'ভিডৰ সংক্ৰমণ বাঢ়ি যোৱাৰ সংক্ৰামন থাকে যিহেতু কুম্ভমেলাই দেখুৱালে সেই পৰিৱেশ তাব্লিকি যাম সেই পৰিৱেশ দেখুৱালে গতিকে অসমত যাতে এনেকুৱা ধৰণৰ পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি নহয় দিল্লীত যি আমি ভিজুৱেল দেখুৱাইছোঁ ৰাস্তাত যাতে অসমীয়া লোকে অসমত বাস কৰা লোকে অক্সিজেনৰ অভাৱত হাহাকাৰ কৰি থাকিব লগা দুৰ্ভাগ্যজনক পৰিৱেশৰ সৃষ্টি নহয় তাৰ বাবে আমি এই আবেদন চৰকাৰৰ ঘৰত এই আবেদন আমি ৰাইজৰ মাজলৈ লৈ যাবলৈ চেষ্টা অব্যাহত ৰাখিছোঁ কিন্তু কথাটো হ'ল আৰু এনেকুৱা ধৰণৰ ছবি যদি ভাৰতৰ বা আজিকালি ইণ্টাৰনেটৰ যুগ ছ'চিয়েল মিডিয়াৰ যুগ বিশ্বৰ বিভিন্ন প্ৰান্তলৈ বিয়পি যায় তেতিয়াহ'লে অসমৰ ৰাইজৰ ওপৰত বিশ্ববাসীৰ কেনেকুৱা ধৰণৰ মনোভাৱ হ'ব সেয়া নিশ্চয় আপুনি এগৰাকী শিক্ষিত মহিলা হিচাপে অনুধাৱন কৰিবলৈ সক্ষম হৈছে এইটোকে মই আপোনাক কিছুমূৰ্ত মই লণ্ডনৰ কেইবাগৰাকীও

ছটা বজাৰ পৰা এইখিনি সময়লৈকে লকডাউন দিব লাগে লকডাউন এতিয়া মোৰ কথাটো হৈছে এই বস্তুটোৰ সমাধান ক'ত সেইটো কথাৰ উত্তৰ আমাৰ ওচৰত নাই বিপিনাই জানে বিপিন্নাই কি পৰিস্থিতিত গান গাব লগা হৈছে বা আন শিল্পী যাৰ বিষয়ে আপোনালোকে নাজানে যাৰ বিষয়ৰ আপোনালোকৰ অৱগত নহয় তেওঁলোকেও যদি অনুষ্ঠান কৰিছে তেওঁলোকে গম পাইছে কেনেকে কৰিব লগা হৈছে ধন্যবাদ প্ৰিয়ংকা ভলি হয়

এই কথাটো ঠিক যে ক'ভিড মহামাৰীৰ বিৰুদ্ধে আমি যুদ্ধ চলাই আছোঁ সেই যুদ্ধত আমি জয়লাভ কৰিবই লাগিব আৰু এই মুহূৰ্তত আমাৰ অসমৰ যিহেতু পৰিৱেশ অস্থিৰ হ'বলৈ গৈ আছে অস্থিৰ হৈছে গতিকে শিল্পীসকলৰো গায়ক গায়িকাসকলৰো সকলোৰে সমাজৰ প্ৰতিটো স্তৰৰ লোকৰে কিছুমান দায়বদ্ধতা আছে দায়িত্ব আছে আৰু আমি বিচাৰিম সমাজৰ প্ৰত্যেকগৰাকী ব্যক্তিয়ে সচেতন নাগৰিকৰ ভূমিকাত অৱতীৰ্ণ হৈ কভিড ভাইৰাছৰ বিৰুদ্ধে আমি চলাই থকা যুদ্ধখনত আমি জয়লাভ কৰিবলৈ সক্ষম হ'ম কিয়নো মাউঠে উঠিলে গুৰি পৰোৱাৰো মৰম নাই আমি যদি সকলোৱে সংগবদ্ধ প্ৰচেষ্টাৰে যুদ্ধ দিওঁ তেতিয়াহ'লে কভিড ভাইৰাছৰ বিৰুদ্ধে মানৱ জাতিয়ে চলোৱা যুদ্ধখনত জয়লাভ কৰিবলৈ সক্ষম হ'ব লগতে এটা কথা মই স্পষ্ট কৰিব বিচাৰিছোঁ প্ৰাগ নিউজৰ দৰ্শকসকলৰ আগত যে কোনো শিল্পীৰ প্ৰতি কোনো গায়ক গায়িকাৰ প্ৰতি আমাৰ বিদ্বেষ ভাৱ নাই প্ৰাগ নিউজ ৰাইজৰ চেনেল আমি ৰাইজৰ চেনেলৰ দায়বদ্ধতাক স্বীকাৰ কৰি ৰাইজৰ মৰম চেনেহৰ মাজতেই জীয়াই থাকিব বিচাৰোঁ আৰু বিগত এটা দশকৰো অধিক সময় অসমৰ ৰাইজে আমাক যি মৰম কৰিলে আমাক যি চেনে দেখুৱালে তাৰ বাবে আমি প্ৰত্যেকগৰাকী দৰ্শকৰ ওচৰতেই আমি পুনৰবাৰ আমাৰ কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ গতিকে যিসকল গায়ক গায়িকা যিসকল শিল্পী এই কভিড ভাইৰাছৰ আতংক কিম্বা লকডাউনৰ বাবে ক্ষতিগ্ৰস্ত হৈছে তেওঁলোকৰ ওচৰত আমি সমময়মিতা প্ৰকাশ কৰিছোঁ আৰু আমি আশা কৰিছোঁ যিসকল গায়ক গায়িকা যিসকল টেকনিছিয়ান যিসকল মিউজিচিয়ান এই লকডাউন কিম্বা কৰোণা ভাইৰাছৰ এই আতংকময় পৰিৱেশৰ বাবে তেওঁলোক ক্ষতিগ্ৰস্ত হৈছে চৰকাৰে এটা বিশেষ পেকেজৰ জৰিয়তে তেওঁলোকৰ সুস্থিৰ জীৱন যাত্ৰাৰ যাতে পথ সুচল হয় তাৰ বাবে এক আনুষ্ঠানিক ঘোষণা শীঘ্ৰেই কৰিব বুলি আমি আশা প্ৰকাশ কৰিছোঁ মই পুনৰবাৰ কৈছোঁ শিল্পীসকলৰ প্ৰতি গায়ক ডাকাসকলৰ প্ৰতি আমাৰ কোনো বিদ্বেষ ভাৱ নাই আৰু কোনোবাই যে কোনোবাই যদি ক'ৰবাত ভুল কৰা বুলি আমাৰ ভুল মন হয় তেতিয়াহ'লে সামাজিক দায়বদ্ধতা স্বীকাৰ কৰি আমি সেই ভুলটো প্ৰাণ নিজৰ দৰ্শকসকলৰ মাজলৈ লৈ যাবলৈ চেষ্টা চলাম আমাৰ এই যাত্ৰা অব্যাহত থাকিব আপোনালোক থাকক আমাৰ লগত আমি থাকিম আপোনালোকৰ লগত মই দেৱজিত ভূঞা বিদায় মাগিছোঁ পুনৰ এটা নতুন দিনত আপোনালোকক লগ পাম আজিলৈ শুভৰাত্ৰি ঘৰত থাকক কুশলে থাকক মাস্ক পৰিধান কৰক সামাজিক দূৰত্ব বজাই ৰাখক নমস্কাৰ শুভৰাত্ৰি